University is the first, third, or fifth sem or area result it will declare as a Azi. To Kenoko Sekuri Babakura as a result to Hompuna Kotazi Hitu de Kwam. To Potome Kolisu, Zikiniki area result, Hokolu, Sessonore, Italica, Litra Gornak into Aziratibo, maximum or result declare as a Kunbilak result declare as a Sao Paribo, or Zikiniki Italica available one at Tehikini result Kupunkale update Hobo, to Apolika Sekuritakibo, to Potome de Kolisu Kunkini result it will declare. Result to secure the description of the first link asset that the only click curb that directly moves to official side that I visit group Bible. The total of a school done called Havavo, the Guati University, the Kimmy first, third, or fifth semester, area result. It even a Mukulikorase. Totarfala total of a Sabo Abanako, Potom Stunki BA first semester area result, yet Dweser Hulu or her result to Mukulikorase, Bortoman. Baki Zikinki Sodo Mundoro. Lota Hutora Hutora or Utorzikinki Asil, to Teoloko Result Itumika Abdut Korane, Bottoman update later will request to Zeta update Korazabo, Teta Abnabok directly notify Korabo, or Abnake Ketia result to update Hobo Abnaga, Warambar Security Paribo, Notabanga Instagram follow Koribo, comment Kori Hudibo, Ketia result to Mukulibo, Teta directly Abnago direct Zitumiki link, Heta available Koridim. Next Hobo Abnake become first semester area result of Hito Dezer Hulu over for DISA. বাকিখিনি রিজাল্ট ইতিমধ্যে আপডেট লেটার দেখুৱাই আছে তো বাকিখিনি রিজাল্ট খুব ফোনকালে আপডেট হৈ যাব তো ওয়েট কৰিব লাগিব অল সময় বাকি যিখিনি সেশন আছে বিএসসি ফার্স্ট সেমিস্টাৰ যদি কথা হ'ব তো অকল বিএসসি ফার্স্ট সেমিস্টাৰ 2016 বৰ্ষৰ এৰিয়া রিজাল্ট মুকলি কৰা হৈছে বাকিখিনি আপডেট লেটার দেখুৱাই আছে তো অতি ফোনকালে আপডেট হ'ব থার্ড সেমিস্টাৰ যদি কথা হ'ব তো বিএ থার্ড সেমিস্টাৰ যিখিনি 2016 বৰ্ষৰ তেওঁলোকৰ রিজাল্ট এভেইলেবল হৈছে আৰু বিএ থার্ড সেমিস্টাৰ যিখিনি কি মেজৰ আছে 2017 আৰু জেনেৰেল 2017 তেওলোকৰ পিডিএফ তো এভেইলেবল হৈছে জিতুনিকি পিডিএফ তাতে আপোনাকৰ ৰোল নম্বৰ বিলাক শো থাকিব আৰু জিতুনিকি মাৰ্কশ্বিটৰ লিংক ইতেলকে এভেইলেবল হোৱা নাই যেতিয়া এভেইলেবল হ'ব তেতিয়া ডাইৰেক্টলি আপোনালোকে পাই যাব বৰ্তমান আপোনালোকে জাস্ট পিডিএফ তো চাব পাৰিব অৰ্থাৎ আপোনাৰ যদি ৰোল নম্বৰ আহিছে তেতিয়াহলে আপোনালোকে পাছ কৰিছে বুলি শিয়ৰ হ'ব তো বিকম থার্ড সেমিষ্টাৰ যদি কথা পাতো ইয়া 2016 17ৰ ৰিজাল্ট মুকলি কৰা হৈছে মেজৰ আৰু জেনেৰেল দুটাৰ বাবে তো আপোনালোকে সিম্পলি ইয়াত ক্লিক হিয়াৰ অপচনত ক্লিক কৰিলে ডাইৰেক্টলি থার্ড সেমৰ যিখিনি কি 16ৰ ল'ৰা ছোৱালী আছে তেওঁলোকে নিজৰ নিজৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব লগতে বিএসসি সৰি বিকমৰ মেজৰ আৰু জেনেৰেলৰ অকল পিডিএফ দুটা এভেইলেবল হৈছে তো পিডিএফত আপোনালোকে ক্লিক কৰিলে ডাইৰেক্টলি পিডিএফ এটা অপেন হ'ব আৰু তাতে আপোনালোকে ৰোল নম্বৰটো সার্চ কৰিলে পাই যাব আপোনালোকৰ নিজৰ ৰিজাল্ট বিএ ফিফথ সেমিষ্টাৰ এৰিয়া ৰিজাল্টৰ যদি কথা হ'ব তো ইয়াৰে মাত্ৰ 2014 আৰু 15 বৰ্ষৰ এভেইলেবল হৈছে 2016 এতিয়ালৈকে এভেইলেবল কৰা নাই অতি সোনকালে এভেইলেবল হ'ব তো 2014 আৰু 15ৰ ল'ৰা ছোৱালীয়ে যদি তেওঁলোকৰ ইয়াৰ ৰিজাল্ট চাব বিচাৰে সিম্পলি ক্লিক হিয়াৰ অপচনত ক্লিক কৰিলে তেওঁলোকৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব নেক্সট বিকম ফিফথ ছেমিষ্টাৰৰ ৰিজাল্টৰ যদি কথা পাতো 2014 আৰু 15ৰ এভেইলেবল হৈছে তো সিম্পলি ক্লিক হিয়াৰ ক্লিক কৰিলে তেওঁলোকে নিজৰ ৰিজাল্ট চেক কৰিব পাৰিব বাকী যিখিনি নেকি বিকম 2016ৰ আছে বৰ্ষৰ তো তেওঁলোকৰ ৰিজাল্ট ইতিমধ্যে আপডেট হোৱা নাই তো আপডেট লেটাৰ বুলি দেখুৱাই আছে তো অতি সোনকালে আপডেট হ'ব বাকী যিখিনি কি ফিফথ ছেমিষ্টাৰ আছে বিএসসি তো তেওঁলোকৰ 14 আৰু 15 এভেইলেবল হৈছে 2016ৰ এভেইলেবল হোৱা নাই আপডেট লেটাৰ দেখুৱাই আছে তো সিম্পলি ক্লিক হিয়াৰ কৰিলে আপোনালোকে ৰিজাল্ট চেক কৰিব পাৰিব ইম্পৰ্টেণ্ট লিংক কিছুমান দিয়া আছে তো অফিচিয়েল ৱেবছাইট আপোনালোকে ভিজিট কৰিব পাৰে সকলোবিলাক ৰিজাল্ট চাবৰ বাবে ষ্টুডেণ্ট পৰ্টেল আপোনালোকে যদি ফৰ্ম ফিল আপ কৰা নাই ইয়াত ক্লিক কৰিলে ফৰ্ম ফিল আপ কৰিব পাৰিব বা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিখিনি নেকি বাকী ৰিজাল্ট আছে সেইখিনি আপোনালোকে ক্লিক হিয়াৰত ক্লিক কৰিলে আপোনালোকে চেক কৰিব পাৰিব ইয়াৰ উপৰি যদিহে কোনোবা ল'ৰা ছোৱালীয়ে ৰেগুলাৰ ৰিজাল্ট যদিহে চেক কৰা নাই তেতিয়াহ'লে ইয়াত এটা লিংক আছে ৰিলেটেড ফাইল বুলি তো চিম্পলি এই যিটো ৰিলেটেড আছে জিঅ' ৰেগুলাৰ ৰিজাল্ট 2019-20 তাতে ক্লিক কৰি ৰিজাল্টটো আপোনালোকে চাব পাৰিব ৰেগুলাৰ তো এৰিয়াৰ ভিতৰত এই যিখিনি নেকি ক'লোঁ সেইখিনি ৰিজাল্ট ইতিমধ্যে এভেইলেবল হৈ আছে বৰ্তমান সময়ত তো অহা পৰহি বা পৰহিৰ পাছত আপোনালোকে ৰিজাল্টসমূহ চেক কৰিব পাৰিব বাকী যিখিনি নেকি আপডেট লেটাৰ দেখুৱাই আছে তো ভিডিওটো শ্বেয়াৰ কৰিব সকলোৰে সৈতে যাতে সকলোৱে নিজৰ এৰিয়াৰ ৰিজাল্টসমূহ চেক কৰিব পাৰে ভিডিওটো লাইক কমেণ্ট আৰু চেক যাতে কি চেনেলটো ছাবস্ক্ৰাইব কৰে লগতে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব নাপাহৰিব যাতে চিম্পলি মেছেজ এটা টাইপ কৰিব যে যিটো নেকি আপোনালোকৰ মেছেজ কৰিব বিচাৰিলে আপোনালোকে চিম্পলি নিজৰ ছেশ্যনটো আৰু কোন ছেমৰ হয় আপোনালোকে মেনশ্যন কৰি মোক মেছেজ কৰিলে মই ডাইৰেক্টলি আপোনালোকৰ যদি লিংকটো এভেইলেবল হৈছে তেতিয়াহ'লে ডাইৰেক্টলি মেছেজত ৰিপ্লাই দিয়া হ'ব তো ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ